নমস্কাৰ দৰ্শক, আমি আকৌ লৈ আহিছোঁ আজিৰ দিনটোৰ পঞ্চাং। আজি ২৭ নৱেম্বৰ ২০২২ আৰু আজি আঘোণ মাহৰ 10 তাৰিখ, শুক্ল পক্ষৰ আজি চতুৰ্থী তিথি ৰবিবাৰ পৰিছে আৰু লগতে গধূলি ৬:০৪ পৰ্যন্ত আজি ধনু ৰাশি পৰিছে আৰু তাৰ পিছত মকৰ ৰাশি পৰিছে। গতিকে ৬:০৪ গধূলিলৈকে যিসকল জাতকে জন্মগ্ৰহণ কৰিব সেইসকলৰ ধনু ৰাশি হ'ব আৰু তাৰ পিছৰ জাতকসকলৰ মকৰ ৰাশি হ'ব। যোগ পৰিছে গণ্ড যোগ আৰু ১২:৩৮লৈকে পূৰ্বাষাঢ়া নক্ষত্ৰ পৰিছে আৰু তাৰ পিছত উত্তৰাষাঢ়া নক্ষত্ৰ পৰিছে। আৰু অভিজিত মুহূৰ্তৰ সময় হৈছে 11:৪৭ পৰা 12:২৯ পৰ্যন্ত আগবেলা আৰু ৰাহুকালৰ সময় হৈছে 4:০৫ পৰা 5:২৪লৈকে পিছবেলা আৰু দিশশূল পৰিছে পশ্চিম দিশত। গতিকে দৰ্শকসকল, আমি জানিলোঁ আজিৰ দিনটোৰ পঞ্চাং। ধন্যবাদ।